দশম শ্ৰেণীৰ বিজ্ঞানৰ বিদ্যুৎ অধ্যায়ৰ প্ৰশ্নাৱলীখিনি আলোচনা কৰা হ'ব। 1 নম্বৰত দিয়া আছে, এটা বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা? ইয়াৰ ডেফিনেশ্যন কিতাপত দিয়া আছে, বিদ্যুৎ প্ৰবাহৰ নিৰৱিচ্ছিন্ন আৰু বন্ধ পথ এটাকে বৈদ্যুতিক বৰ্তনী বোলা হয়। আৰু উদাহৰণস্বৰূপে আপোনালোকে এই বৈদ্যুতিক বৰ্তনীৰ নক্সা চিত্ৰটো আঁকি দেখুৱাব পাৰে। দ্বিতীয়তে দিয়া আছে, প্ৰবাহৰ এককৰ সংজ্ঞা দিয়া। বৈদ্যুতিক প্ৰবাহৰ একক হৈছে এম্পিয়াৰ। এম্পিয়াৰৰ সংজ্ঞা 1 এম্পিয়াৰ ইকুৱেল 1 কুলম বাই 1 ছেকেণ্ড। চ' ইয়াৰ পৰাই আমি ডেফিনেশ্যনটো দিব পাৰিম 1 এম্পিয়াৰৰ। যদি কোনো পৰিবাহীৰ যিকোনো প্ৰস্থচ্ছেদৰ মাজেৰে 1 ছেকেণ্ডত মুঠ 1 কুলম আধান চালিত হয়, তেতিয়া প্ৰস্থচ্ছেদটোৰ মাজেৰে বিদ্যুৎ প্ৰবাহ হ'ব 1 এম্পিয়াৰ। 5ৰ কুৱেশ্যনটোত দিয়া আছে, 1 কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা গণনা কৰা। যিহেতু গণনা কৰিব কৈছে, আমি লিখিম, ধৰা হওক 1 কুলম আধান হ'বলৈ প্ৰয়োজন হোৱা ইলেক্ট্ৰনৰ সংখ্যা এন। আপোনালোকে ইলেক্ট্ৰন বুলি লিখিব, মই চিম্বল ইউজ কৰিছোঁ যদিও। গতিকে এন ইনটু এটা ইলেক্ট্ৰনৰ আধানৰ মান ইকুৱেলটো কিমান হ'ব? 1 কুলম। এনটা ইলেক্ট্ৰনৰ আধানৰ মান লগ লাগি 1 কুলম হ'ব। আমি উলিয়াব লাগে কিমানটা এনৰ মানটো উলিয়াব লাগে। এটা ইলেক্ট্ৰনৰ আধানৰ মান আমি জানো 1.6 × 10⁻¹⁹ কুলম ইকুৱেল টু 1 কুলম। চ' এন ইকুৱেল 1/1.6 × 10⁻¹⁹ কুলম। কুলম কুলম কেঞ্চেল যাব। এইটো আপোনালোকে এনেকুৱাও কৰিব পাৰে, 10 এটাই যদি পূৰণ কৰে 10 হ'ব আৰু ইয়াত দশমিকটো উঠি যাব × 10⁻¹⁹। দুয়ে যাব 5 টাইমছ, দুয়ে যাব 8 টাইমছ। এতিয়া ডিভাইড কৰক ছাইডত, কিমান হ'বগে? 0.625। আৰু এইটো যদি আমি ওপৰলৈ লৈ যাওঁ কি হ'ব? 10⁻¹⁹, মাইনাছটো প্লাছ হৈ যাব, দশমিকটো এটা ডিজিটৰ পাছলৈ আমি লৈ যাম। গতিকে 6.25, যিহেতু ইয়াৰ মানটো ডাঙৰ হৈ গ'ল, দশমিকটো যিহেতু এটা ঘৰ পাছলৈ লৈ গ'লোঁ, গতিকে এইফালে মানটো কি হ'ব? কমি যাব। এইফালে মানটো বাঢ়ি গৈছে, এইফালে কমি যাব, 19 হৈ আছে, কি হ'বগৈ? 18। দশমিকটো যিমানটা ঘৰ পাছলৈ নিব সিমানবাৰ দশকৰ ঘাত 1-1-কে কমি যাব। আৰু দশমিকটো যদি আমি তাৰ যিটো অৱস্থান তাৰ পৰা যদি আগলৈ লৈ গৈ থাকোঁ, তেতিয়া দশকৰ ঘাত 1-1-কে বাঢ়ি যাব। আমাক সুধিছিলে কিমানটা, গতিকে এনটা, এনৰ মানটো কিমান? এনেকুৱা 6.25 × 10⁻¹⁹টা। গতিকে ইমানটা ইলেক্ট্ৰন লগ হৈ পেলাই 1 কুলম হয়। ইয়াত দিয়াই আছিলে, কুৱেশ্যনটোত কৈছিলে গণনা কৰিবলৈ, ইয়াতো অলৰেডি কোৱাই হৈছিলে যে 1 কুলম মানে প্ৰায় 6 × 10⁻¹⁹টা ইলেক্ট্ৰন থকা আধানৰ সমপৰ্যায়ৰ। আৰু আমি পাইছিলোগৈ 6.25 × 10⁻¹⁹, প্ৰায় 6 × 10⁻¹⁹ৰ আশে পাশে। নেক্সট প্ৰশ্নাৱলী, পৰিবাহীত বিভৱ ভেদ বৰ্তাই ৰখা সঁজুলি এটাৰ নাম লিখা। পৰিবাহীত বিভৱ ভেদ বৰ্তাই ৰাখে বেটাৰী, বা আমি
কোষ বুলি ক'ব পাৰোঁ। দুটা বিন্দুৰ মাজৰ বিভৱ ভেদ ওৱান ভল্ট বুলি ক'লে কি বুজায়? ওৱান ভল্টৰ ডেফিনেশ্যন সুধিছে। ইয়াৰ পৰাই আমি এক ভল্টৰ ডেফিনেশ্যন দিম। প্ৰবাহযুক্ত বিদ্যুৎ বৰ্তনীৰ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ এক কুলম আধান এটা নিউটে কৰা কাৰ্য যদি এক জুল হয়, তেতিয়া বিন্দু দুটাৰ মাজৰ বিভৱ ভেদক এক ভল্ট বোলা হয়। আৰু কিতাপতো দি থোৱা আছে, আপোনালোকে কিতাপৰ ডেফিনেশ্যনো দিব পাৰে। কুৱেশ্যন থ্ৰী, 6 ভল্ট বেটাৰী এটাৰ মাজেৰে চালিত হওঁতে প্ৰতি কুলম আধানক কিমান শক্তি দিয়া হয়? এতিয়া আধানখিনি চালিত হ'বলৈ যাওঁতেতো তাৰ ওপৰত কাৰ্য কৰিব লাগিব, গতিকে কিমানখিনি কাৰ্য সম্পাদিত হৈছে, সম্পাদিত কাৰ্যটো উলিয়াব কৈছে। ফৰ্মুলাবিলাক মনত ৰাখিব, ফৰ্মুলা কি কি পাইছিলোঁ, এটা পাইছিলোঁ এইটো ভি ইকুৱেল ডাব্লিউ বাই কিউ। চ' ইয়াত কি কি দিয়া আছে, ভোল্টেজ দিয়া আছে 6 ভল্ট, আৰু আধানৰ মান দিয়া আছে, আধান 1 কুলম, প্ৰতি কুলম মানে 1 কুলম। চ' কুৱেশ্যন থ্ৰী দিয়া আছে 6 ভল্ট আৰু কিউ দিয়া আছে কিমান, 1 কুলম। চ' আমি ভি কিউ এটা মাজত সম্পৰ্কটো পাইছিলোঁ, ভি ইকুৱেল টু ডাব্লিউ বাই কিউ। চ' আমি জানো যে এইখিনি লিখি ল'ব আপোনালোকে, মই যিমান পাৰি কম সময়ৰ ভিতৰত কৰিব চাইছোঁ, ডাব্লিউ বাই কিউ। চ' আমি উলিয়াব লাগে সম্পাদিত কাৰ্য, ডাব্লিউ কুৱেল ভি ইনটু কিউ। চ' ভি কিমান দিয়া আছে 6 ভল্ট আৰু কিউ কিমান দিয়া আছে 1 কুলম। ত' 6 × 1 = 6, আৰু ভল্ট ইনটু কুলম কৰিলে কি হয়, সম্পাদিত কাৰ্য, কাৰ্যৰ কি জুল। গতিকে প্ৰতি কুলম অৰ্থাৎ 1 কুলম আধানৰ ওপৰত 6 জুল কাৰ্য সম্পাদিত কৰা হয়, আৰু সেই কাৰ্যখিনি 6 ভল্ট বেটাৰী এটাৰ মাজেৰে 1 কুলম আধানক চালিত হ'বলৈ শক্তি দিয়ে। নেক্সট প্ৰশ্নাৱলী, কুৱেশ্যন 1 দিয়া আছে, পৰিবাহী ৰুথ কি কি কাৰকৰ ওপৰত নিৰ্ভৰ কৰে? পৰিবাহী ৰুথ মূলতঃ 3টা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। সেই সম্পৰ্কে ইতিমধ্যে আমি পাইছিলোঁ, পৰিবাহীৰ দৈৰ্ঘ্য, পৰিবাহী প্ৰস্থচ্ছেদৰ কালি, লগতে পৰিবাহী পদাৰ্থৰ প্ৰকৃতিৰ ওপৰত। তাৰ উপৰিও উষ্ণতাৰ কথাটো আহে, কিন্তু কিতাপত যিহেতু দিয়া নাই উষ্ণতাৰ কথা, গতিকে মূলতঃ সেই 3টা কাৰকৰ কথা আপোনালোকে লিখিব। 2 নম্বৰতে দিয়া আছে, একেটা উৎসৰ লগত সংযোজিত একে পদাৰ্থৰ এডাল শকত আৰু এডাল ক্ষীণ তাঁৰৰ কোনডালত বেছি সহজে প্ৰবাহ চালিত হয় আৰু কিয়? কোনডালত বেছি সহজে প্ৰবাহ চালিত হ'ব, যিডালৰ ৰোধ কম? আৰু আমি ইতিমধ্যে পাইছিলোঁ যে শকত তাঁৰৰ ৰোধটো কম হয়, কাৰণ শকত তাঁৰৰ প্ৰস্থচ্ছেদৰ কালিটো বেছি, আৰু যিহেতু আমি পাইছিলোৱেই আৰ ইজ প্ৰপৰচনেলটো 1/a, বা আমি এইটো ক'ব পাৰোঁ আৰ ইজ ইনভাৰ্চলি প্ৰপৰচনেলটো a, গতিকে প্ৰস্থচ্ছেদৰ কালি যিমানে বাঢ়ি যাব সিমানে ৰোধটো কমি যাব। গতিকে শকত তাঁৰৰ ৰোধটো কম কাৰণ তাৰ প্ৰস্থচ্ছেদৰ কালি বেছি ক্ষীণ তাঁৰৰ তুলনাত। গতিকে কিয়টো আমি গম পালোঁ, সুধিছে যে কোনডালত বেছি সহজে প্ৰবাহ চালিত হয়, যিডালৰ ৰোধ কম, অৰ্থাৎ শকত তাঁৰডালৰ মাজেৰে বেছি প্ৰবাহ চালিত হ'ব, আৰু কিয়, কাৰণ শকত তাঁৰডালৰ ৰোধ কম। কুৱেশ্যন 3, ধৰা হওক বৈদ্যুতিক উপাদান এটাৰ 2 মূৰৰ মাজৰ বিভৱ ভেদ আগৰ মানৰ আধালৈ কমাওঁতে ৰোধৰ মান একে থাকে, ইয়াৰ মাজেৰে চালিত প্ৰবাহৰ কি পৰিৱৰ্তন হ'ব? বিভৱ ভেদটো হ্ৰাস কৰিছে, বিভৱ ভেদটো আগৰ মানৰ আধালৈ কমাইছে, আৰু কৈছে যে ৰোধটো একে আছে, যে প্ৰবাহত কি পৰিৱৰ্তন আহিব? এতিয়া আমি পাইছিলোঁ কি, ওমৰ সূত্ৰৰ পৰা ভি ইকুৱেল টু আই আৰ। ইয়াত এতিয়া চেঞ্জ কি কৰিছে, বিভৱটো চেঞ্জ কৰিছে, গতিকে বিভৱটো আমি V1 V2 হিচাপে ল'ম। আৰু কি চেঞ্জ কৰিছে, যে সুধিছে যে প্ৰবাহৰ কি পৰিৱৰ্তন হ'ব, গতিকে প্ৰথম অৱস্থাত প্ৰবাহ I1, বিভৱটো কমোৱাৰ পাছত প্ৰবাহটো I2 হ'ল, তেনেধৰণে আমি ধৰিব লাগিব। গতিকে প্ৰথম অৱস্থাত বিভৱ কিমান আছিলে, V1, প্ৰবাহ I1, যিহেতু আমাক I উলিয়াব দিছে ন, চ' I2 আমি লেফ্টলৈ লৈ যাম, I1 ইকুৱেল V1/R, এইটো 1 হিচাপে লওক। দ্বিতীয়তে কি কৰিলে, বিভৱটো আধালৈ হ্ৰাস কৰি দিলে, অৰ্থাৎ
ভি টু কিমান হ'লগে? প্ৰথম অৱস্থাৰ আধা, প্ৰথমতে আছিলে ভি ওৱান, তাৰ আধা। তাৰমানে ভি টু ইকুৱেল ভি ওৱান বাই টু। এতিয়া এয়া আছিলে প্ৰথম পৰ্যায়ৰ কাৰণে। দ্বিতীয় পৰ্যায়ত ওমৰ সূত্ৰ প্ৰয়োগ কৰিলে এনেকুৱা হ'ব, ভি টু ইকুৱেল প্ৰবাহ কিমান হ'লগৈ, আই টু ইনটু আৰ। চ' ইয়াত এটা আমি ভি টুৰ সম্পৰ্ক পালোগৈ। ভি টু তাত আমি কি লিখিম এতিয়া? ভি ওৱান বাই টু ইকুৱেল আই টু ইনটু আৰ। আমাক যিহেতু আই টুহে লাগে, চ' আই টু ইকুৱেল ভি ওৱান বাই টুৱাইচ আৰ। অ'কে, ৰোধৰ মান একে থাকে, গতিকে ৰোধ আৰ হৈ থাকিব। চ' ইয়াক আমি এনেকৈও লিখিব পাৰোঁ, ওৱান বাই টু ইনটু ভি ওৱান বাই আৰ, একোতো পৰিৱৰ্তন হোৱা নাই। চ' ভি ওৱান বাই আৰৰ ঠাইত আমি কি লিখিব পাৰোঁ? আই ওৱান। এতিয়া দেখিলে প্ৰবাহত কি পৰিৱৰ্তন হ'ল। আই ওৱানটোৱে কি সূচাইছে? যে প্ৰথম অৱস্থাত প্ৰবাহ কিমান আছিলে, সেইটো হৈছে আই ওৱান। গতিকে প্ৰথম অৱস্থাত যিমান প্ৰবাহ আছিলে, বিভৱটো কমাই দিয়াৰ পাছত প্ৰবাহটো কি হৈ গ'ল? আইটো কি হ'ল? প্ৰথম অৱস্থাৰ প্ৰবাহৰ আধা হৈ গ'ল। কাৰণ আই ওৱান আৰু আই টু সম্পৰ্কটো আমি কি পালোঁ? আই টু ইকুৱেল আই ওৱান বাই টু। আই ওৱান হৈছে প্ৰথম অৱস্থাত প্ৰবাহ, গতিকে প্ৰথম অৱস্থাত যি প্ৰবাহ চালিত হৈছিলে, যেতিয়া বিভৱটো আমি আধালৈ হ্ৰাস কৰি দিলোঁ, কমাই দিলোঁ, তেতিয়া প্ৰবাহটো কি হ'ল? আধালৈ কমি গ'ল। গতিকে প্ৰবাহৰ পৰিৱৰ্তন আধালৈ হ্ৰাস পালে। 4 নম্বৰ কুৱেশ্যনটোত দিয়া আছে, পাউৰুটি সেকা বৈদ্যুতিক সঁজুলি আৰু বৈদ্যুতিক ইস্ত্ৰিৰ কুণ্ডলী বিশুদ্ধ ধাতুৰে গঢ়াৰ বিপৰীতে শংকৰ ধাতুৰে গঢ়া হয় কিয়? কাৰণটো কিতাপত দিয়াই আছে, কাৰণ উচ্চ উষ্ণতাত শংকৰ ধাতুবিলাক গলি নাযায়। ইয়াত কোৱা হৈছে উচ্চ উষ্ণতাত শংকৰ ধাতু সহজতে জাৰণ নঘটে বা জ্বলি নাযায়, সেইবাবে সিহঁতক বৈদ্যুতিক ইস্ত্ৰি, পাউৰুটি সেকা যন্ত্ৰ আদি বৈদ্যুতিক তাপ উৎপাদক সঁজুলিত ব্যৱহাৰ কৰা হয়। কুৱেশ্যন 5, তালিকা 12.2 দিয়া তথ্য ব্যৱহাৰ কৰি তলৰ প্ৰশ্নসমূহৰ উত্তৰ দিয়া। এ দিয়া আছে, লু আৰু পাৰাৰ ভিতৰত কোনটো অধিক ভাল পৰিবাহী? এই তালিকাখন চাব লাগিব। এতিয়া লুৰ আৰু পাৰা এই দুটাৰ ৰোধকতাৰ মান চাওক। লুত আছে 10 × 10⁻¹, পাৰাত আছে 94 × 10⁻¹। দুইটা 10⁻¹তে আছে, গতিকে আমি প্ৰথম অংশ চাব লাগিব। লুত আছে 10, ইয়াত আছে পাৰাত আছে 94। চ' লুৰ ৰোধকতাৰ মানটো কম, যিমানে ৰোধকতা কমিব সিমানে পৰিবাহিতা বাঢ়িব, গতিকে লু হৈছে ইয়াত ভাল পৰিবাহী, যিটো আমাক কুৱেশ্যনটোত সুধিছে। কাৰণ লুৰ আৰু পাৰাৰ ভিতৰত লুৰ ৰোধকতাৰ মানটো কম, গতিকে লু অধিক ভাল পৰিবাহী। বি দিয়া আছে, কোনটো পদাৰ্থ আটাইতকৈ ভাল পৰিবাহী? এই তালিকাখনত কি হয়, তলৰ পৰা যদি চাই ওপৰফালে মানবিলাক কমি গৈছে, গতিকে একেবাৰে ওপৰত আছে ৰূপ, গতিকে এনচাৰটো হ'ব ৰূপ। ৰূপ হৈছে আটাইতকৈ ভাল পৰিবাহী, আমি যিটো চিলভাৰ বুলি কওঁ। নেক্সট প্ৰশ্নাৱলী দিয়া আছে, প্ৰতিটোৰে 2 ভল্টকৈ 3টা কোষৰ এটা বেটাৰী আৰু এটা 5 ওমৰ ৰোধক, এটা 8 ওমৰ ৰোধক, এটা 12 ওমৰ ৰোধক আৰু এটা প্লাগ চাবি শ্ৰেণীবদ্ধভাৱে সংযোগ কৰি এটা বৰ্তনী নক্সা অংকন কৰা। এটা নক্সা অংকন কৰিব দিছে, 3টা ৰোধক দিয়া আছে, গতিকে 3টা ৰোধক আমি ড্ৰ কৰোঁ আৰু শ্ৰেণীবদ্ধভাৱে সংযোগ কৰিব লাগে। এটাৰ আছে 5 ওম, এটাৰ আছে 8 ওম
আনটোৰ আছে 12 ওম। তিনিটা বেটাৰী দিয়া আছে, প্ৰত্যেকৰে 2 ভল্ট। চ' তিনিটা বেটাৰী আমি কানেক্ট কৰিছোঁ, আৰু এটা প্লাগ চাবি দিয়া আছে। চ' প্ৰত্যেকৰে 2 ভল্টকে 2 প্লাছ 2 প্লাছ 2 কিমান হ'বগৈ? 6 ভল্ট। গতিকে আপোনালোকে ডাইৰেক্ট বেটাৰী তিনিটাৰ তলত 6 ভল্ট লিখি দিব পাৰে। গতিকে এইটোৱে হৈছে নক্সা চিত্ৰটো। কুৱেশ্যন টুত কৈছে ৰোধক কেইটাৰ মাজেৰে যোৱা প্ৰবাহ জুখিবৰ বাবে এটা এমিটাৰ আৰু 12 ওম ৰোধকটোৰ দুই মূৰৰ মাজৰ বিভৱভেদ জুখিবৰ বাবে এটা ভলমিটাৰ সংযোগ কৰি 1 নং প্ৰশ্নত দিয়া বৰ্তনীটো পুনৰ অংকন কৰা। এতিয়া আমি এমিটাৰ এটা কানেক্ট কৰিব লাগে। এমিটাৰটো সদায় আমি শ্ৰেণীবদ্ধভাৱে কানেক্ট কৰা হয়। গতিকে ইয়াত আমি এমিটাৰ কানেক্ট কৰি দিলোঁ। এইবিলাক প্লাছ মাইনাছ চিন আপোনালোকে দিব পাৰে। বেটাৰীৰ প্লাছ চিনটো এফালে আছে, চ' এমিটাৰ এফালে প্লাছ হ'ব, এফালে মাইনাছ হ'ব। আৰু এটা ভল মিটাৰ কানেক্ট কৰিব কৈছে 12 ওম ৰোধকটোৰ দুই মূৰৰ মাজৰ বিভৱভেদ জুখিবলৈ। ভল মিটাৰটো সদায় সমান্তৰ সজ্জাত কানেক্ট কৰা হয়। গতিকে 12 ওম ৰোধকটোৰ দুই মূৰত সমান্তৰালভাৱে আমি এটা ভল মিটাৰ কানেক্ট কৰি দিলোঁ ভি। গতিকে বেটাৰী পজিটিভ এফালে আহিব, প্লাছ চাইন এফালে হ'ব মাইনাছ। লগতে সুধিছে এমিটাৰ আৰু ভলমিটাৰৰ পাঠ কি হ'ব। এতিয়া প্ৰেক্টিকেলি যদি এইটো কৰে তেতিয়া এমিটাৰ আৰু ভলমিটাৰ কাটাই দেখুৱাব মানবিলাক, কিন্তু আমি যিহেতু প্ৰেক্টিকেলি কৰা নাই গতিকে এতিয়া ফৰ্মুলাৰ সহায় লৈ পেলাই আমি এমিটাৰ আৰু ভলমিটাৰ মানটো উলিয়াম। এতিয়া প্ৰথমতে প্ৰবাহটো আমি জোখোঁ। প্ৰবাহ আমি জুখিম, প্ৰথমতে আমি উমৰ সূত্ৰৰ পৰা পাইছিলোঁ ভি ইকুৱেল টু আই আৰ। চ' আমাক লাগে আই, আই ইকুৱেল টু ভি বাই আৰ। ভি মান দিয়া আছে, তিনিটা বেটাৰী জোখ, 2 ভল্টৰ তিনিটা বেটাৰী, গতিকে 6 ভল্ট। আৰু ৰোধৰ মানটো যিহেতু শ্ৰেণীবদ্ধভাৱে আছে, লাগিব তিনিটা ৰোধক শ্ৰেণীবদ্ধভাৱে আছে, গতিকে ৰোধক তিনিটা মান আমি যোগ কৰিছোঁ, 5 প্লাছ 8 প্লাছ 12 ইকুৱেল 25। তো 6 ভল্ট বাই 25 ওম। যদি আপোনালোকে হৰণ কৰে তেতিয়া আপোনালোকে পাব 0.24 এম্পিয়াৰ। তাৰপাছত সুধিছে যে বিভৱভেদৰ মান কিমান। বিভৱভেদ মানে এইটো নাভাবিব যে 6 ভল্টৰ কথা সুধিছে, ভলমিটাৰৰ ৰিডিংটো সুধিছে, ভলমিটাৰ ৰিডিংটো সুধিছে, ভলমিটাৰ পাঠ। এতিয়া ভলমিটাৰটো 12 ওম ৰোধকটোৰ সমান্তৰালভাৱে কানেক্ট কৰা আছে, গতিকে তাত কাটাই কিমান দেখুৱাব। গতিকে ইয়াক মই ভি ডেচ হিচাপে লৈছোঁ। এগেইন ওমৰ সূত্ৰৰ পৰা আমি পাম ভি ডেচ ইকুৱেল আই আৰ, আই আৰ ডেচ হিচাপে ল'ব পাৰি। আইটো পালোগৈ আমি 0.24 ইনটু আৰ ডেচ, আৰ ডেচ তাৰমানে 12 ওম ৰোধকটোৰ কথা কোৱা হৈছে। ইকুৱেল হ'ব 2.88 ভল্ট। চ' ভল মিটাৰে পাঠ দেখুৱাব 2.88 আৰু এমিটাৰে পাঠ দেখুৱাব 0.24 এম্পিয়াৰ।